নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মোৰ অইন টিভিলৈ। এতিয়া মই যাবলৈ ওলাইছো আজি মৰিয়নীলৈ। আজি আপোনালোকক দেখুৱাম মৰিয়নীৰ হোলচেল মাছৰ বজাৰখন, যৰ পৰা ছাপ্লাই দিয়া হয় গোলাঘাট, যোৰহাট আৰু শিৱসাগৰ আৰু নাগালেণ্ডলৈও মাছৰ হোলচেল ছাপ্লাই দিয়া হয়। আজি সেই হোলচেল বজাৰখন আপোনালোকক এই ভিডিঅটোৰ জৰিয়তে দেখুৱাম। আশা কৰো আপোনালোকে মোৰ ভিডিঅটো শেষলৈকে চাই যাব। আহক এতিয়া তাত গৈ পিনে দেখুৱাই। এতিয়া মাছৰ বজাৰ যাম আমি, কঠীয়া গুদাম। এতিয়া মাছৰ বজাৰ যাওঁ, হোলচেল মাছৰ বজাৰ। এয়া হোলচেল মাছৰ বজাৰ। আশী টকা মাছকে দিয়া দিন। এইপিনে পেকিং চলি আছে। ডাঙৰ হ'ব হ'লে বৰকৈ বৰকৈ ডাঙৰ হ'ব নেকি? সেইটোৱে কেইদিনমান হৈ যাব হে। ঠিকে আছে, বৰফকেইডোখৰ কি কৰিবি এতিয়া? চিতল দেখিলে।